ইমান মানে ইমান গালি খাইছো আৰু কবলৈ নাই শুনিবলৈ নাই আৰু এতিয়া মোৰ তাৰমানে বেয়াও নালাগে ভয়ো নালাগে লাজো নালাগে একো নালাগে কি নাই কোৱা চব ক'লে তুমি পলাই আছে পলাই থকা মানে অপরাধ স্বীকার করা সুমির পলায়নক লৈ জুবিনৰ প্ৰতিক্ৰিয়া পলাই ফুৰা মানে হৈছে এডমিট কৰা পলাই দিয়া মানে হৈছে আই এম এডমিটিং মাই সেলফ দ্যাট আই হ্যাভ কমিটেড দ্য ক্রাইম গতিকে পলাই দিয়াতকৈ আচলতে সারেন্ডার কৰিলে ভাল তেতিয়া আইনৰ যোগেদি যি হ'ব পলাই থাকিলে লাভ নাই ক'ত পলাব অসমৰ ঘূৰি আহি আকৌ ইয়াতে পাবহি লাগিব আকৌ ইয়াতে আহিব লাগিব পলাই ফুৰিনো ক'ত যাব আকৌ আহি এইখন অসমতে পাব লাগিব পলাই থকাতকৈ আমি সারেন্ডার কৰাটো বেছি ভাল বুলি ক'লে জুবিনে ঘৰ কা মুৰ্গী ডাল বৰাগৰ ইয়াতে আহিব লাগিব ডাল খাবলৈ চব পলাই ফুৰাটো বেয়া কথা বেছিভাগ চিনাকি মানুহ চব এতিয়া মই গালি পাৰিবলৈও বেয়া লাগে ক'বলৈ বেয়া লাগে যিটো বুবকামি কৰিলে সেইটো সারেন্ডার কৰক আৰু সেইটোৰ পৰা বেলেগ এটা জীৱন যাব আৰম্ভ কৰক ৰাজ্যত সংঘটিত ট্ৰেডিং কাণ্ডক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰি জুবিন গাৰ্গে ক'লে মই 3-4 মাহৰ আগতেই জানিছিলো এনেকুৱা কিবা এটা যে হ'ব ডাঙৰ স্কেম কৰিছে নাপায় এনে কৰিব গতিকে এইটো মই 3-4 মাহ আগতে মই গম পাওঁ যে এইটো গণ্ডগোল এটা হ'ব আৰু বহুত মানুহ ফচিব ইয়াত চ' মই ক'তো কোৱা নাছিলোঁ বাৰু কাৰণ মই জানোৱে মই ৰৈ আছিলোঁ জানো এইটো ধৰিব এইটো আৰু এইটো মানি লণ্ডাৰিং এইটো এইটো আমাৰ ইয়াত এতিয়া নতুনকৈ এতিয়া মানুহে দেখিছে নতুনকৈ গম পাইছে এইটো বাহিৰৰ দেশত বহুত আছে ডাঙৰ ডাঙৰ দেশত আছে আৰু কিছুমান দেশতো বহুত বেছি মানি লণ্ডাৰিং আৰু একদম তাহাঁতি মানে গ্ৰুপ ৱাইজ কাম কৰে গোটেই বিভিন্ন দেশ চ' সেইটো ইয়াত সোমোৱাটো বেয়া কথা হৈছে প্ৰথম কথা আৰু সাধাৰণ মানুহক গুৰ্বক বনাইছে চ' যিসকলে বেয়া কাম কৰিছে তেওঁলোকে শাস্তি পাওক মই সেইটোৱে বিচাৰোঁ ট্ৰেডিং কেলেংকাৰীৰ পূৰ্বে ৰাজস্থানত ডেষ্টিনেশ্যন বিয়া পাতি চমক সৃষ্টি কৰিছিল সুমিয়ে এই বিয়াৰ বাবেই সৰ্বসাধাৰণৰ চকুত পৰিছিল ৰিলছ কুইন সুমি বৰা পিছে সুমিৰ অগাধ ধন সম্পত্তি দেখি হতভম্ব তেওঁৰ একালৰ শিক্ষক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰৰ এগৰাকী অধ্যাপকে ক'লে সুমিৰ পঢ়াৰ খৰচৰ বাবে তেওঁ নিজৰ স্কলাৰশ্বিপৰ ধন দি সহায় কৰিছিল তেতিয়া সুমিৰ পিতৃৰ আৰ্জন আছিল সীমিত যিহেতু তাইৰ দেউতাকৰ দোকান এখনত চলিছিলে গতিকে মই কেতিয়াও মানে স্কলাৰশ্বিপটো তাইৰ নিজৰ লগত খৰচ কৰিবলৈ দিছিলোঁ কেতিয়াবা দেউতাকে ইচ্ছা কৰিলে যদি কিবা এটা দিলে নহ'লে মই সেইটো কথালৈ কোনো কথা নাছিলে খালি মানে তাইক মই মানে নাচটো যাতে এৰি নিদিয়ে তাই ভাল নৃত্যশিল্পী আছিলে সৰুৰ পৰাই তাই মানে খুব এইবিলাক আগ্ৰহী আছিলে সেইকাৰণে সেইটোত লাগি থাকক বুলি মানে লাগি থাকি মই সহায় কৰিছিলোঁ ৰিলছ ৰাণী সুমিৰ ট্ৰেডিং কেলেংকাৰীয়ে ৰাজ্য জোকাৰি যোৱাৰ সময়তে সুমিক লৈ বিভিন্নজনে কৰিছে বিভিন্ন মন্তব্য কিন্তু বিন্দাছ সুমি বৰাই কেৰেপ নকৰে কাৰো গালি গালাজ যিমান গালি খালেও বেয়া নালাগে লাজ নালাগে সুমিৰ যি হয় হ'ব আৰু ইমান মানে ইমান গালি খাইছোঁ আৰু ক'বলৈ নাই শুনিবলৈ নাই আৰু এতিয়া মোৰ তাৰমানে বেয়াও নালাগে ভয়ো নালাগে লাজো নালাগে একো নালাগে কি নাই কোৱা চব ক'লে অসীম দত্তৰ সহযোগত ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট